মই আজি কৃতজ্ঞতা জ্ঞাপন কৰিবৰ কাৰণে মই এই আপোনালোকৰ মাজত মোৰ যিটো প্ৰতিক্ৰিয়া মই প্ৰকাশ কৰিছোঁ। যোৱা কেইদিনমান ধৰি দুষ্টচক্ৰই মোৰ যিটো ফেচবুক পেজ এণ্ড ফেচবুক একাউণ্ট হেক কৰি পেলাই জনমানসত মোক সেৱ কৰাৰ কাৰণে যিটো চেষ্টা কৰিছিলে, ইতিমধ্যে মোৰ শুভাকাংক্ষীসকলে এই গোটেই খবৰটো পোৱাৰ সময়তে গোটেই অসমতে তেওঁলোকে এই বাতৰিটো বিয়পাই দিছিলে। সংবাদ মাধ্যমৰ যিসকল মানে আমাৰ ইয়াত দায়িত্বশীল সংবাদ মানে কৰ্মী আছে, তেওঁসকলেও এই গোটেই বাতৰিটো স্প্ৰেড কৰি দিছিলে যে দুষ্টচক্ৰৰ কবলত মোৰ গোটেই বস্তুখিনি হেক কৰা হৈছিলে। AICCৰ সুপ্ৰিয়া শ্ৰীনাথে ডাঙৰীয়া, ডক্টৰ সুমিত দুবে ডাঙৰীয়া, আমাৰ বিপিনজী, ৰাহুল গান্ধীজীৰ যিসকল মানে আপোনাৰ তেওঁৰ অফিচৰ যিসকল ব্যক্তি আছিলে সকলোকে মই অৱগত কৰিছিলোঁ। ফেচবুকৰ লগত তেখেতসকলে ডাইৰেক্টলি গোটেই কথাবিলাক যোগাযোগ কৰি পেলাই মোক এই সময়খিনিত মানসিকভাৱে শক্তি দিয়াৰ কাৰণে মই সকলোৰে ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তৃতীয়তে মই সবতছে এটা কথা মই আগতেও কৈ আহিছোঁ, অসম পুলিচ বা চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্ট যিসকল আছে তেওঁলোকে আন্তৰিকতাৰে যদি কাম কৰে কোনো দুষ্টচক্ৰ কেতিয়াও বাচি যাব নোৱাৰে। বাকী গোপনীয়তাৰ কথাখিনি আমি এতিয়া নকওঁ। মই চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্ট পাণবজাৰত যিটো অফিচ আছে তাত মই এটা অভিযোগ দিছিলোঁ, হাতীগাঁও থানাত মই অভিযোগ দিছিলোঁ, কিন্তু চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টৰ বিভাগীয় বিষয়াসকলে তৎপৰতাৰে খুব তাৎক্ষণিকভাৱে যিটো মোৰ গোটেই হেকিং একাউণ্টটো তেওঁলোকে ৰিকভাৰী ফেচবুকৰ লগত কৰি ৰিকভাৰী কৰি গোটেই কথাখিনি মানে উদ্ধাৰ কৰিলে, তাৰ কাৰণে মই চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টৰ বিষয়াসকলৰ ওচৰত মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। গতিকে মই এটা কথা সকলোকে ক'ব বিচাৰিছোঁ যে ছ'চিয়েল মিডিয়া মানে প্ৰতি আমি বহুত সতৰ্ক হোৱাটো উচিত, আৰু যিসকলৰ একাউণ্টটোত ফলোৱাৰ্ছ বেছি থাকে তেনেকুৱা একাউণ্টবিলাকো তেওঁলোকে হেকাৰসকলে হেক কৰে। গতিকে মই আপোনালোকক এটা কথা বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, সকলোৱে দৃষ্টি নিক্ষেপ কৰি ৰাখিব যে কেতিয়া আপোনালোকৰ একাউণ্ট কোনে হেক কৰে তাৰ কোনো নিশ্চয়তা নাই। কিন্তু মই আজি এটা কথা আমি ক'ব লাগিব যে আমি বিৰোধীৰ কাৰণে সদায় বিৰোধ আমি নকৰোঁ, আমাৰ যিবিলাক চৰকাৰী বিষয়া আছে তেওঁলোকে ইমান তাৎক্ষণিকভাৱে ইমান তৎপৰতাৰে মোৰ যে হেকিং একাউণ্টটো হেক হোৱা একাউণ্টটো তেওঁলোকে উদ্ধাৰ কৰি মোক পুনৰ মানসিকভাৱে এটা সবল স্থিতি গ্ৰহণ কৰাত সহায় কৰিলে, মই তেওঁলোক সকলোকে মোৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ শুভাকাংক্ষী সংবাদকৰ্মীসকল, AICCৰ টীম আৰু চাইবাৰ টীমৰ সকলো বিষয়ালৈকে পুনৰবাৰ মই মোৰ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।